কুইট ইণ্ডিয়া মুভমেণ্টৰ দিনাই বিজেপি কুইট কৰিলে অশোক শৰ্মাই। শৰ্মাৰ যোগদানে কিমান শক্তি দিব কংগ্ৰেছক? শেহতীয়া লোকসভা নিৰ্বাচনৰ ফলাফলৰ পাছতেই পুনৰ যেন গা টঙাই উঠিছে অসম কংগ্ৰেছে। আসনৰ সংখ্যাৰে 3খন লাভ কৰিলেও ফলাফলৰ ব্যৱধান আৰু জয়লাভ কৰা সমষ্টিৰ বাবেই উৎফুল্লিত হৈ পৰিছে কংগ্ৰেছ। উল্লেখ্য, বিগত লোকসভা নিৰ্বাচনত বিৰোধীৰ উমৈহতীয়া প্ৰাৰ্থী গৌৰৱ গগৈয়ে যোৰহাট সমষ্টিৰ পৰা জয়ী হোৱাৰ বিপৰীতে ধুবুৰী সমষ্টিৰ পৰা প্ৰায় 12 লাখ ভোটৰ ব্যৱধানত জয়ী হৈছিল ৰকিবুল হুছেইন। ইয়াৰ পিছৰ পৰাই কংগ্ৰেছৰ উৎসাহ বৃদ্ধি পায়। একেটা সময়ত বিভিন্ন দলৰ পৰা কংগ্ৰেছত যোগদান কৰাৰ প্ৰক্ৰিয়া আৰম্ভ হয়। আনকি আগতে বিভিন্ন কাৰণত কংগ্ৰেছ ত্যাগ কৰা লোকেও পুনৰ কংগ্ৰেছলৈ উভতি আহিব পাৰিব বুলি উল্লেখ কৰে দলৰ সভাপতি ভূপেন বৰাই। শুকুৰবাৰে কংগ্ৰেছ দলত যোগদান কৰে নামনি অসমৰ এগৰাকী জ্যেষ্ঠ বিজেপি নেতা তথা নলবাৰীৰ প্ৰাক্তন বিধায়ক অশোক শৰ্মাই। বিজেপিক নামনি অসমত শক্তিশালী উত্থানত প্ৰধান ভূমিকা লৈছিল অশোক শৰ্মাই। এগৰাকী আৰ এছ এছৰ কাৰ্যকৰ্তা হিচাপে জীৱন আৰম্ভ কৰা শৰ্মাই জীৱনৰ 28টা বছৰ দিছিল বিজেপিক। যিটো সময়ত নলবাৰীত বিজেপি দলৰ কোনো চিন মোকাম নাছিল, সেই সময়ত অশোক শৰ্মাৰ সৰলতাৰ বাবেই নলবাৰীৰ জনতাই আদৰি লৈছিল বিজেপিক। 2016 চনত বিজেপিৰ পৰা প্ৰাৰ্থিত্ব লাভ কৰি বিপুল ভোটত নলবাৰী সমষ্টিৰ পৰা জয়লাভ কৰিবলৈ সক্ষম হৈছিল শৰ্মা। মুখ্যমন্ত্ৰীৰ অনুগতৰ অত্যাচাৰত অতিষ্ঠ হৈ বিজেপি ত্যাগ কৰাৰ সিদ্ধান্ত লোৱাৰ কথা ঘোষণা কৰিছিল শৰ্মাই। আজি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাকো ধুৰন্ধৰ আখ্যা অশোক শৰ্মাৰ। মই ভাৰতীয় জনতা পাৰ্টীৰ এগৰাকী কাৰ্যকৰ্তা হিচাপে মই সেই কথাবিলাক জানিছিলো আৰু এইকাৰণে মই তেখেতকে যোগাযোগ কৰিছিলো আৰু তেখেতে কৈছে, দাদা আমি আপোনাক আদৰণি জনাম, আপুনি যদি আহে। মই তেতিয়া সুধিছিলো যে আৰু কাৰোবাক কব লাগিব নেকি, তেতিয়া কৈছে যে প্ৰদ্যুতা আমাৰ নলবাৰীক প্ৰতিনিধিত্ব কৰে, নলবাৰী সমষ্টিটো তেখেতে 2 বাৰ নিৰ্বাচন খেলিছে আৰু তেখেতে ৰাজ্যিক সমিতিৰো সাধাৰণ সম্পাদক, গতিকে তেখেতক আপুনি ক'ব। আৰু মই 2গৰাকী ব্যক্তিকে কৈছিলো যে মোৰ ৰাজনৈতিক যিটো সত্তা, মোৰ আজি বিপদাপন্ন, মই যিটো দলত আছো তাত চৰকাৰ অনালৈ যি অহপুৰুষাৰ্থ চেষ্টা কৰিছিলো, আজি আপোনালোকৰ দলক নিষেধ কৰি আমাৰ দলক অহা সেই ধুৰন্ধৰ গেংটোৰ অত্যাচাৰ। তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ ভোটগ্ৰহণৰ দিনাও অশোক শৰ্মাই মুকলিকৈ সমালোচনা কৰিছিল নলবাৰীৰ এগৰাকী কেবিনেট মন্ত্ৰীক। 2021 চনত বিজেপিৰ পৰা প্ৰাৰ্থিত্ব লাভ কৰিছিল বৰ্তমানৰ কেবিনেট মন্ত্ৰী জয়ন্ত মল্লবৰুৱাই। নলবাৰীত বিজেপিক শক্তিশালী ৰূপত গঢ়ি তোলা অশোক শৰ্মাই 2021 চনত প্ৰাৰ্থিত্ব লাভ নকৰাৰ পৰাই ক্ষুণ্ণ হৈ আছিল। ইয়াৰ পিছত নলবাৰীৰ ফ্লাইঅভাৰ মুকলি অনুষ্ঠানৰ পৰা আৰম্ভ কৰি হৰি মন্দিৰৰ সমিতিলৈকে সকলোতে অপমানিত আৰু উপেক্ষিত হৈ আহিছিল প্ৰাক্তন বিধায়ক শৰ্মা। উপায়হীন শৰ্মাই সেই বিগত লোকসভাৰ নিৰ্বাচনৰ পিছতেই বিজেপি ত্যাগৰ সিদ্ধান্ত লৈছিল। তেওঁৰ সিদ্ধান্ত অনুসৰিয়েই 9 আগষ্টৰ দিনটোত তেওঁ কংগ্ৰেছত যোগদান কৰে। 1942 চনৰ 9 আগষ্টতেই মহাত্মা গান্ধীৰ নেতৃত্বত ভাৰতত আৰম্ভ হৈছিল ভাৰত ত্যাগ আন্দোলনৰ। সেয়ে এই পবিত্ৰ দিনটোকেই কংগ্ৰেছত যোগদানৰ দিন হিচাপে বাছি লৈছিল শৰ্মাই। শৰ্মাই কয় যে তেওঁ আন দললৈও যোগদানৰ বাবে আমন্ত্ৰণ লাভ কৰিছিল, কিন্তু তেওঁৰ দৃষ্টিত সৰ্বভাৰতীয় শক্তিশালী দলেহে বিজেপিৰ বিৰুদ্ধে যুঁজ দিব পাৰিব, সেয়ে তেওঁ কংগ্ৰেছ দলক নিৰ্বাচন কৰে। মহাত্মা গান্ধীৰ নেতৃত্বত গঢ়ি উঠা ভাৰত ত্যাগ আন্দোলনে ইংৰাজক ঘাটে ঘাটে পানী খুৱাই দেশ এৰিবলৈ বাধ্য কৰাইছিল। এতিয়া অশোক শৰ্মাৰ দৰে পুৰণি বিজেপি নেতাৰ কংগ্ৰেছত যোগদানে বিজেপিক নলবাৰীকে ধৰি নামনি অসমত ঘাটে ঘাটে পানী খুৱাব পাৰে নে নোৱাৰে, সেইটোহে আগন্তুক দিনত হ'ব সবাতোকৈ গুৰুত্বপূৰ্ণ বিষয়। কিন্তু আজি কংগ্ৰেছত যোগদান কৰিয়েই অশোক শৰ্মাৰ এক বৃহৎ বিস্ফোৰণ। 1 লাখ চাকৰি সম্পৰ্কত মিছা মাতিছে অসম চৰকাৰে। অসম চৰকাৰে চাকৰি প্ৰদানৰ যি সংখ্যা দাঙি ধৰিছে সেয়া মিছা। বিজেপিৰে মানুহ হিচাপে আমি গম পাওঁ বুলি মন্তব্য অশোক শৰ্মাৰ। নিবনুৱা যি সমস্যা, এই সমস্যাটোক যি ঢাক ঢোলকৈ বজাই প্ৰচাৰ চলাইছে প্ৰায় 97,000 গৰাকী, মই আজিৰ এই মঞ্চৰ পৰা কৈছো এইটো সম্পূৰ্ণ শুদ্ধ নহয়। এই কথাটো মই যিহেতু সেই দলত আছিলো, ক'ত কোন বিভাগত কিমান নিযুক্তি হৈছিল সেই কথাটোৰ আমাৰো এটা উমান আছিল, কিন্তু মিছা কথা এটাকে এগৰাকী মুখ্যমন্ত্ৰীয়ে বাৰে বতি কৈ থাকিলে 1 লাখ নিযুক্তি দিয়াৰ কথাটো তেওঁ সঁচা বুলি পৰিগণিত কৰাৰ কাৰণে সদায় এটা হিচাপ দি ৰাখে, কিন্তু এইটো বোকাত মিছা। অশোক শৰ্মাৰ এই অভিযোগৰ পাছত চৰকাৰৰ প্ৰতিক্ৰিয়া কি হয় সেয়াও হ'ব লক্ষণীয়। নিউজ ডেস্ক ৰিপৰ্ট, দ্য ক্ৰছ কাৰেণ্ট।